এটা ভয়ংকৰ দৃশ্য। এটা পথৰে দুজন যুৱক খোজকাঢ়ি গৈ আছে আৰু ঠিক তেনেতেই ৩৭ ফুট ওপৰৰ পৰা খহি পৰিল এখন ছাদ। যুৱক দুজনৰ শৰীৰৰ ওপৰতেই খহি পৰিল ছাদৰ বৃহৎ অংশটো। ছাদ খহি পৰাৰ ফলত ঘটনাস্থলীতেই ঢলি পৰিল এজন যুৱক। আনজন যুৱক সৌভাগ্যক্ৰমে ৰক্ষা পৰিল। মুহূৰ্তৰ ভিতৰতে ওপৰৰ পৰা ছাদ খহি পৰাত কোনেও একো তলকিবই নোৱাৰিলে। ঘটনা সংঘটিত হোৱাৰ পাছতেই যুৱকজনৰ কাষলৈ দৌৰি আহিল সকলো। আৰু এই ভয়ংকৰ ঘটনাটো সংঘটিত হৈছে ৰাজস্থানৰ ভৰতপুৰত। ৰাজস্থানৰ ভৰতপুৰ বজাৰত এটা নিৰ্মীয়মান গৃহৰ পৰা তললৈ ছাদ খহি পৰাত গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হয় এই যুৱকজন। ছাদখন খহি পৰাৰ পিছতেই যুৱকজন থিতাতেই বাগৰি পৰে আৰু সেই স্থানত উপস্থিত থকা লোকসকলে তেওঁক উঠাবলৈ চেষ্টা কৰে আৰু এই ঘটনাত গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে যুৱকজন। আৰক্ষীৰ তথ্য অনুসৰি এখন দোকানত কিছু নিৰ্মাণৰ কাম চলি আছিল আৰু নিৰ্মাণৰ কাম চলি থকাৰ সময়তে তৃতীয় মহলাৰ এখন ছাদৰ প্ৰকাণ্ড অংশ খহি পৰাৰ ফলতেই এই ভয়ংকৰ ঘটনাটো সংঘটিত হয়। ঘটনাটোত আঘাতপ্ৰাপ্ত হোৱা যুৱকজনক উপযুক্ত চিকিৎসাৰ বাবে চিকিৎসালয়লৈ প্ৰেৰণ কৰা হৈছে। নিউজ ডেস্ক ৰিপৰ্ট, মই নিউজানি। সাধাৰণ মছলাৰে অসাধাৰণ সোৱাদ অসম্ভৱ। আহাৰৰ সোৱাদৰ বাবে উত্তম মছলা হৈছে এভৰিডে হালধি গুড়ি, জলকীয়া গুড়ি, গৰম মছলা আৰু মিট মছলা। সুগন্ধ, ৰং আৰু সোৱাদ খাতি এভৰিডে জিভাত দিয়ে আচল জুতি। এভৰিডে স্পাইচেছ 100% টেষ্ট, এভৰিডে স্পাইচেছ বেষ্ট।